কমলপুর আমার অসমৰ মানচিত্ৰত থকা এখন অখ্যাত গাঁও। প্ৰত্যেকখন গাঁৱৰ দৰে এখন গাঁৱতো কলা বগা পাখৰা পালোৱান বৰাহৰ চিপ আদি হৰেক ৰকমৰ মানুহ আছে। এই হৰেক ৰকমৰ মানুহখিনিৰ আছে হৰেক ৰকমৰ সমস্যা। কাৰোবাৰ ঘৰত লাইট নাই, সেই এটা সমস্যা। কাৰোবাৰ লাইট থাকিও মানুহৰ মুখকেইখনত পোহান নাই, সেই এটা সমস্যা। কাৰোবাৰ বা ঘৰত শাহু বৈৰাকৰ মাজত তয়া ময়া যুদ্ধ। কাৰোবাৰ বা আৰু ঘৰত কাইজা কৰিবও লগ নাই, মুঠতে খালি সমস্যা। তথাপিও কমালপুৰৰ মানুহমাখাই যুঁজি যুঁজি বাচি থাকিব বিচাৰে। ও আমাৰ গাঁওখন অখ্যাত হলেও এটা বস্তুৰ কাৰণে কিন্তু বিখ্যাত, কমলা। নলিনী মাষ্টাৰৰ সৰু তুজীয়া বস্তু বুলি ক'লোঁ। আপোনালোকে হয়তো শুনি বেয়াও পাব পাৰে, কিন্তু লাহে লাহে আপোনালোকেও বুজি উঠিব মই কিয়া ক'লোঁ। আহকচোন, দেৰি নকৰি আমিও যাওঁ এবাৰ সেই গাঁওখনক লাগি য'ত থাকে কমলপুৰৰ কমলা। যি দেখছো লাইফটো গল্লাই গেল, মানুহক টকা পইচাই খেদে আৰু আমাক চাওঁ খৰ খুজিতে এগলা বেমাৰে খেদি ফুৰিছে। হেই হয়তো টকা আমাৰ হাতৰ ভাগ্য চাকৰ ৰখা নাই নেকি? ক্লাছ এইটৰ পৰাই চাধা মাৰিছা আছিল যদিও চোনে খাই ফেলছি। ঐ তন্দে একদম মাৰ, ময়ো একদম মাৰিও। বুজলিতো যা ইতা পথ গৰুকিটা লাদ দি আগে। বাপ্পা ও, এই বেটির কি মুখাই চাই নাই, যদি ইতে এটা আতাম বোমা ফেলে দেই গতাই তেল ভুকা মরি গেলিও এই বেটির মুখখান নমরিব। থেই ইয়ে পেপা, কালি কি কলা নিয়াই কমলাই কি গুবার রিজাল্ট দেনাই উই দে লই আছে। হ্যাঁ মত্তু বাদ দি, তোক কি কলা তো দুগুণ গেছি। তোক কুনি কলা? ও ময়ে কৈছো দা, তোমারও পেটত কথা না খেদা দাই দে, খুঁজে থাকে অলে গানলি বমি কর এ পাশা সর নকলে দুগুণ। কিমান দিন বা গা ধোৱা নাই আৰু তাক বেটা কমলাক লাগে। ঐ বাইপে পানীলা পাই থৈছি বাজাৰক যাগে, চাদাৰ খৰচটো অলব। বাপ্পা ও কি মুখা তোৰ, এনেহান বস্তু পৃথিৱীত এক পিছে আহে। রজনী আছে নেকি? রজনী নাই, কমলা আছে। কমলা? কমলাই দিয়ক। এই মোক চিনি পোৱা নাই?
তাকাইতো শুনিবা হল মই মাহী এটা মাহীক বিয়া দিছো ভংলা হাতী এটাক জ্বলা হদ্দি আর দুখন মাহী থাকা মনত নপৰে আরে মই মহেশ্বৰ একেলগে যে পঢ়িছিলো ও মহেশ্বৰ পশ্চিমনত সেই যে হেচাৰৰ প্ৰকটৰ পৰা পইচা চুৰ কৰি ঘৰত পৰা মহেশ্বৰ হয়না বাপ্পা ও ইমান দিনৰ মূৰত লগ পাইছো কত চিনিবা তাতে বোলে আৰু মাহী আরে গুৱাহাটীত আছো না মহেশ্বৰ নামটো গ্লেমাৰ নাই সেইবাবে চেঞ্জ কৰি দিলো বাপ্পেকে দে দে ভাল কৈছে দে থাকবি না কেইদিনমান কেইদিনমান ফাৰ্ম হাউচতে ৰেষ্ট ল'ম বুলি আহিছো ফাৰ্ম হাউচ মানে ঘৰত আজিকালি গুৱাহাটীত গাঁৱৰ মাটি ঘৰ ফাৰ্ম হাউচ বুলিয়ে কয় নতুন ফেশ্বন সঁচাই কি কৰিব ৰাই বাৰু এটা কাম কৰ ৰাতিলৈ খানা এটা পাত হ'ব হ'ব তই খালি আহ আমাৰ ফাৰ্ম হাউচতে পাতি দিম মায়াতো নাই মামা থাক গেছি হ'ব দে গৈ দেখো খালি চাবি মাংসৰ বীজ যাতে গলত নবজে সেইটোৰো যোগাৰ কৰিবি বাপ্পা ও কি কৰবাৰাই ইয়াক দেখিলে কোনি ক'ব বাইপেকে পাত চা যাবে চাবলি হৈ দে মোৰ কিন্তু এটা বেলেগে সন্দেহ হৈছে সন্দেহ কাটাত টকা পাইছিব তই নহ'লেতো ইমান বদলিব নোৱাৰে পাব পাৰে আমাৰ উজনি পিনে বহুতে পাইছে আমাৰ এজন দদাইদেউ এ হ'ব দকে লেকচাৰ পিছত দিব চাধা মাৰক আগে তহঁতে মোক একো ক'বই নিদিয় বাপ্পা ঐ টেম্পা